Hello guys, কি খবৰ আখা কৰো আপোনালোকে ভালেই আছে আহি গলো মই এটা নতুন অন্য ভিডিও লৈ আৰু আজি আছে ডিব্ৰুগড় দেৱানবাই ৰঙালী বিহু আৰু আমাৰ ফিলপা মানে লাষ্টতে আৰু ৰঙালী বিহু শুভেচ্ছা জ্ঞাপন জনালো আৰু আখাৰ সকলে ভিডিওটো চাই ভাল পায় আপোনালোকে সব লাষ্টলৈকে ভিডিওটো আৰু ভাল লাগিলে লাইক কৰি দিবা আৰু ইয়া চেনেলটো সাবস্ক্রাইব কৰি দিবা বহুত কষ্ট হৈছে লাতে আৰু বহুত ভাল লাগিব আৰু সিংগা আহিব সুভাষণ দত্ত আপোনালোকে ভিডিওটো হেকালকে চাব ঠিক আছে বলক ভিডিওটো আৰম্ভ কৰো Thank you.
Thank you.